ধুনীয়া সেউজীয়াৰ মাজেৰে আজি স্বাগতম জনালোঁ মোৰ অন্য এটা মিনিপ লগলৈ আজি ইয়াক ক'ত গৈ আছোঁ আপোনালোকক আমি দেখাই আছোঁ একেবাৰে অসমৰ বাহিৰ পামগৈ বুলি ভাবিছোঁ এইবাৰ একেবাৰে ভিজা পাছৱৰ্ড একো নোহোৱাকৈ আমি আজি যাব ওলাইছোঁ একেবাৰে অসমৰ বাহিৰত মানে ইণ্ডিয়াৰ বাহিৰত যাব ওলাইছোঁ বুলি ক'লেও বেয়া নহয় আমি গৈ আছোঁ এতিয়া ভূটান ইয়াৰ ৰাস্তাতে লৈ ল'ম ড্ৰেগন ফ্ৰুইট আৰু ড্ৰেগন ফ্ৰুইটৰ দাম তাতে খুবেই কম আছিল তাত মাত্ৰ ওৱান টুৱেণ্টি আছিল কিলো আৰু বেলেগতো নাপায় আপোনালোকে সকলোৱে জানে তাৰ মানে ড্ৰেগন ফ্ৰুইটৰ দাম কিমান হয় তো এনেকৈয়ে সেউজীয়া পাহাৰৰ মাজে মাজে গৈ আছোঁ এয়া দেখা পাইছেনে অলপ অলপকৈ ওলাই আছে ভৈৰৱ কুণ্ড আমি গৈ পাই পালোঁৱেই আৰু আৰু গুৱাহাটীৰ পৰা যিহেতু বহুত বেছি দূৰ নহয় মাত্ৰ তিনি ঘণ্টা ৰাস্তা হয় মই বাৰু ওদালগুৰিৰ পৰা গৈছিলোঁ কিন্তু যদি গুৱাহাটীৰ পৰা যাব বিচাৰে মাত্ৰ তিনি ঘণ্টামান লাগিব ৰাস্তাটো যাব পাৰে আপোনালোকে চাব পাৰে বহুত ধুনীয়া জেগা হয় মই আগতেও এবাৰ গৈছোঁ এইবাৰ ভিডিঅ' দিয়া নাছিলোঁ বাৰু আৰু এয়া আহি আহি পাই গ'লোঁ আমি ভূটানৰ গেট এতিয়া আমি ভূটানৰ ভিতৰত সোমাই যাম অসম বাদ দিম আৰু গম পাইছেনে তো ইয়াতে চেক কৰিব আৰু আমি বাইক ইয়াতে থৈ যাব লাগিব হয়তো চাগে দিনত অহা হ'লে বাইক নিব দিলেহেঁতেন কিন্তু ইয়াতে দিয়া নাই ইভিনিং টাইম হৈ গৈছিলে আমাৰ চাৰিটা বাজি গৈছিল এতিয়া যাওঁতে এনেই ফুৰিবৰ কাৰণে ওলাই গ'লোঁ আৰু তো এয়া এণ্ট্ৰি কৰি দিলোঁ আমি ভিতৰত ভিতৰত আপোনাৰ আধাৰ কাৰ্ড লৈ আহিব লাগে এইটো ভূটানৰ তেল দিব আৰু ইয়াতে তেলৰ দাম অনলি নাইণ্টিনে এইটি ফাইভ কিবা আছিল তেনেকৈ আছিল মানে অসমতকৈ কম আৰু ত' আজি তেল নাছিল আমি তেল ভৰাম বুলিয়ে ভাবিছিলোঁ কিন্তু ক'লে তেল নাই বুলি ক'লে কিবা বোলে প্ৰব্লেম দি আছে আৰু তাতে কাৰেণ্টো নাছিল তিনিদিনৰ আগৰ পৰা সেইকাৰণে তেলৰ মানে বন্ধ কৰি থোৱা হৈছিলে আৰু তো এয়া চাওকচোন ইমান চাফা ন গৈ ভিতৰত সোমাই পেলাইনি ভাল লাগিলে সঁচাকৈ আৰু তাতে ৰেজিষ্ট্ৰেশ্যন কৰে তাত আপোনালোকে এটা এটা কাৰ্ড দিব লৈ যাবৰ কাৰণে ভিতৰত আমি তাতে সোমাম এতিয়া তাত সোমাই পেলাই নি আধাৰকেইটা এণ্ট্ৰি কৰি পিনি এণ্টি কাৰ্ডকেইখন আমি লগতে লৈ যাম এয়া ইয়াতে কাৰ্ড ল'বৰ কাৰণে সোমালোঁ দুখন এণ্ট্ৰি কাৰ্ড দিব মানে প্ৰত্যেকজনকে এখন এখনকৈ দিয়ে আৰু কাৰ্ডকেইটা লৈ পেলাই আমি এতিয়া এয়া ক'লোঁ এয়া ভূটানীয়ে ল'ৰা ছোৱালী দেখিছে ইমান ধুনীয়া ধুনীয়া কিউট কিউট দেখিবলৈ খেলি আছে সিহঁতে আৰু জেগাবোৰ চাওকচোন মানে ইমান পলিউশ্যন নাই তাতে আৰু তাতে মই শুনা মতে বোলে স্ম'ক কৰিব নিদিয়ে গম নাপাওঁ আৰু কিমান সঁচা কিমান মাছ নিচা কিন্তু নিদিয়ে বুলি মই শুনিছোঁ সেইকাৰণে আপোনালোককো জনালোঁ আৰু ঘৰবোৰ চাওকচোন বেলেগ বেলেগ ষ্টাইলৰ নহয় জানো অসমৰ লগত অলপো নিমিলে বেলেগ বেলেগ টাইপত বনাইছে মানে আৰু এইবোৰ তেওঁলোকে সেইবোৰ কিবা কয় মই নাজানো সেই কৰি আছে আৰু এয়া মই ভূটানত খোজকাঢ়ি আছোঁ গাই অসম বাদ দিছোঁ অসমৰ পৰা গৈ ভূটান পালোঁ এইবাৰ ভূটানত খোজকাঢ়ি আছোঁ এনেকৈ দেখা পাইছে আৰু আৰু ক'ত ক'ত যাওঁ দেখাই আছোঁ আৰু এইটো তেওঁলোকৰ ষ্টাইলৰ ঘৰ চাওকচোন তাতে এনেকুৱা টাইপৰে ঘৰবোৰ থাকে বিশেষকৈ মানে মই দেখা পাইছোঁ তাত আৰু এইফালে আহি আহি পালোঁহি এখন দলং ধুনীয়া তাতে নদীখন গৈ পেলাই নি ভৈৰৱুণ্ডত লগ হৈছে বুলি গম পাইছোঁ আৰু এইখন আৰু চৰৰ সকলো তাতে বহি আছিল ইভিনিং টাইমত বাচ্ছা চাচ্ছা লৈ গৈছিল তাতে খেলা ধূলা কৰি আছিল কিছুমানে কিতাপ পঢ়ি আছিল তেনেকৈ ভাল লাগিছিল ভিউটো বহুত ধুনীয়া আছিল আৰু এইবোৰ গা ধুই আছে তলত দেখা পাইছে আপোনালোকে আৰু এইফালে মই চাই আছোঁ সেয়া ভৈৰৱ ফুণ্ড বহুত ধুনীয়া লাগি আছিল তাৰ পৰা ইভিনিং টাইমত ছানচেটৰ টাইমত গ'লে বেছিকৈ ভাল লাগে আৰু এইফালে আমি এতিয়া যাব ওলাইছোঁ আৰু যাওঁগৈ বহুত দেৰিও হৈ গৈছে বেছি দেৰি থাকিব নোৱাৰিলোঁ বাৰু ঘৰৰ পৰা যাওঁতে বহুত বেছি দেৰি হৈছিল সেইকাৰণে আধা ঘণ্টামানতে আৰু গোটেইখিনি ফুৰিলোঁ ওচৰতে আৰু খোজোত কাঢ়ি ইমান ফুৰিব নোৱাৰি যিহেতু যিমানখিনিলৈকে পাৰিলোঁ আৰু ফুৰিলোঁ তো ইয়াত তলৰ ফালে বেলেগ এখন দলঙেদি গ'লোঁ আৰু ওপৰে উঠি বেলেগ এটা ৰাস্তাইদি ওলাই গৈছে সেইটো আৰু এতিয়া যাম অৰুণাচললৈ মানে ভৈৰৱ কুণ্ডৰ ফালে যাম ত' চাই থাকক এইফালে ভৈৰৱকুণ্ড ইয়াত দেখা পাইছে বেলেগ এদিন আপোনালোকে মই ভালকৈ দেখাম বাৰু আজি দেখাব নোৱাৰিলোঁ একেবাৰে আন্ধাৰ আন্ধাৰ হৈ আহিছে তো ব্ৰীজখন পাৰ হ'লেই অৰুণাচল আৰু অসমৰ পৰা অৰুণাচল পায় আৰু ইটো চাইডে আমি ভৈৰৱকুণ্ডলৈ গৈছোঁ অঁ এইটো কি কয় ভূটান গৈছিলোঁ আৰু এইফালে এইকেইটা পূৰা পানী উঠি গৈছে দেখা পাইছে বৰষুণ যিহেতু হৈ আছিল আৰু অৰুণাচলত এয়া ম'ম' খাই আমি বাই বাই কৰিলোঁ আজিকালি বাই বাই